দেউতা কি হল, আপুনি পৰিলে নেকি? তাই নাই, আৰু ঘৰৰ মেইন দৰজাখনো খোলা আছে। দৰজাখন খোলা আছে? মইতো দৰজা খোলা নাই, আৰু মই পাকঘৰলৈ চাহ বনাবলৈ যাওঁতে তাইতো নিজৰ বিচনাতে শুই আছিল। অনুৰাধা মোৰ পত্নী হয়, তাইৰ কিবা এটা হলে মই নিজকে শেষ কৰি পেলাম, আৰু মই তেনে কৰাৰ আগতে মই কিন্তু কাকো হাৰি যাবলৈ নিদিওঁ। আমি তাইৰে একো কৰা নাই, যি কৰিছা তোমালোকে কৰিছা। তই বৰ গহনাবোৰ চুৰ কৰিলি, তই অনুভৰি চকুত ধূলি দি পুনৰ নিচা ষ্টাৰ্ট কৰিলি। মই এইবোৰৰ বিষয়ে একো নকওঁ, যি ক'ব এইবোৰৰ বিষয়ে অনুভূতি আছে। দেউতাই যদি মোক ৰাজৰ পৰা চিৰদিনৰ বাবে আঁতৰাই নিম বুলি ভাবিছে তেনেহ'লে ৰাখক, কিন্তু মই জীয়াই নাথাকিম। ইচ্ছা কৰিলে মই আজিয়ে নিজকে শেষ কৰি পেলাব পাৰিলোহেঁতেন, কিন্তু বা তুমি আজি যিবোৰ কথা ভাবিলা আৰু এইবোৰ নক'বা। বা ছুইচাইড কোনো সমস্যাৰ সমাধান হ'ব নোৱাৰে, তেন্তে মোৰ সমস্যাৰ সমাধান কি? তই মোক মাত্ৰ এটা কথা ক, আজি যদি দেউতাই তোক অবিৰতৰ পৰা আঁতৰাই আনি নিজৰ লগত ৰাখিলেহেঁতেন তেতিয়া তই কি কৰিলিহেঁতেন? মই তেতিয়া কি কৰিলোঁ হয় সেয়া মই নাজানো, কিন্তু মই ছুইচাইড কৰিবলৈ কেতিয়া নগ'লো হয়? কিন্তু অবিৰতৰ অবিহনে তই এতিয়া তোৰ ভৱিষ্যতটো কল্পনা কৰিব পাৰিবি জানো? এবাৰ বিয়া হৈ যোৱাৰ পাছত তই জীৱনটো তাৰ অবিহনে জীয়াই থাকিব পাৰিবিনে? মই জানো তই কেতিয়াও নোৱাৰ, আৰু ময়ো নোৱাৰো। আনৰ চকুত অবিৰত কি হয় কেনেকুৱা হয় সেইবোৰ তোৰ বাবে ইম্পৰ্টেণ্ট নহয়, তাৰ মূল্য কেৱল তই বুজি পাৱ, হয়নে নহয়? হয়, তোৰ বাবে অবিৰত যেনেকুৱা মোৰ বাবে ৰাজু সেই একেই। ৰাজ বেয়া হোৱা হ'লে সি মোক কালি ইয়াত দেউতাৰ ওচৰত এৰি থৈ নগ'লহেঁতেন, সি কাজিয়া কৰিলেহেঁতেন, কিন্তু সি তেনেকুৱা একোৱেই নকৰিলে। আৰু মই এইটোও জানো যদি দেউতাই মোক যাবলৈ নিদিয়ে সি কেতিয়াও মোক নিবলৈ নাহে, কাৰণ সি এবাৰ দেউতাক আঘাত দি থৈছে আৰু নিদিয়ে সি। বা তেন্তে তুমি দেউতাক মনৰ কথাবোৰ কোৱা, মই যিদৰে বুজি পাইছোঁ দেউতায়ো বুজি পাব। মোৰ দেউতাক এইবোৰ কথা ক'বলৈ সাহস নাই, সাহস থকা হ'লে মই মৰিবলৈ নগ'লো হয়। পাৰ যদি তয়ে দেউতাক কথাবোৰ বুজা, পাৰিলে তই মোৰ জীৱনটো আৰু মোৰ সংসাৰখন বচা, নহ'লে কিন্তু। বা তুমি এইবোৰ কি কৈছা? মই তোমাক একো হ'বলৈ নিদিওঁ, মই বুজাম দেউতাক,
তুমি মাথো নাকান্দিবা। আপোনাৰ বাকী প্ৰবলেমবোৰ বাদ দিয়ক, এতিয়া টিঙিৰ কথাটো ভাবক। আপুনি এতিয়া মোৰ লগত চেকআপত যাব লাগিব। এতিয়া সম্ভৱ নহ'ব আৰু মই সৰুনো কি বুলি ক'ম, সেইবোৰ মই মিলাম। আপুনি ৰেডি হওক। তুমি মোৰ কথাবোৰ বুজি পোৱা নাই কিয়? এই সময়ত মোৰ ডিঙিৰ সমস্যাটোতকৈও ডাঙৰ সমস্যা হৈছে অনুৰাধা। সেইটো সমস্যা অনুভূতিয়ে সমাধান কৰিব। আপুনি এতিয়া নিজৰ স্বাস্থ্যৰ কথা ভাবক। আপুনি আপুনি কেতিয়া আহিলে? অলপ সময় হ'ল, দেউতাই তুমি ব্যস্ত থকা বুলি ক'লে, সেইবাবে মই মাত দিয়া নাই। হেৰি, তাই কি ক'লে? অনুভূতিয়ে ভুল কৰা হ'লে মই মাত মাতিলোহেঁতেন, কিন্তু তাই কোনো ভুল কৰা নাই, গতিকে মই তাইৰ বিপক্ষে থিয় দিব নোৱাৰোঁ। না মই হেণ্ডপেক হাজবেণ্ড হয়, না মই তাইলৈ ভয় কৰোঁ। মই তাইক সন্মান কৰোঁ মা। মা, মই যদি একো নকৰি কাইলৈ ঘৰত বহি থাকিলোহেঁতেন আৰু তাই যদি DSP DGP ৰেংকো পায়, তথাপিও কিন্তু মোৰ অৱস্থা আজি এইদৰেই থাকিব, যিটো তুমি দেউতাৰ লগত কৰিলা। সেইটো কিন্তু অনুভূতিয়ে মোৰ লগত কেতিয়াও নকৰে। নাভাবিবা এই কথাষাৰ কৈ তোমাক মই অপমান কৰিছোঁ বুলি, না মই ফিতাহি মাৰিছোঁ। মই যিটো জানো সেইটোৱে কৈছোঁ। তুমি সেই তেতিয়াও দেউতাৰ লগত ভুল কৰিছিলা আৰু আজি অনুভূতিৰ লগত কৰি আছা, আৰু মই ভুলৰ পক্ষ কেতিয়া নলওঁ মা। আই এম ছৰি। ভাবিছিলোঁ অভিয়ে তাইৰ মাত বন্ধ কৰিব, কিন্তু সিটো মোক ডাইৰেক্ট না কৰি দিলে। আনফালে তাইৰ ট্ৰান্সফাৰৰ কথাটো গম পাই গ'ল, তাৰমানে চাৰিওফালে তাইৰ জয় জয় মই মই হ'বলৈ গৈ আছে। আৰু মোৰ এতিয়া কি কৰা ভাল হ'ব? মা, আপুনি মোক মাতিছিল নেকি? আয়ুষে তোমাৰ লগত যি কৰিলে তাৰ বাবে মই দুঃখিত। মা, আপুনি এইবোৰ কি কৈ আছে? মই এইবোৰ কথা কেতিয়াবাই পাহৰিলোঁ। তুমি পাহৰিলোঁ, মই পাহৰিব পৰা নাই। সেই যি যি তোমাৰ নাইকিয়া কৰিলে সেই সকলোবোৰ মই তোমাক পুনৰ ঘূৰাই দিম। নালাগে মা, মোক সেইবোৰৰ প্ৰয়োজন নাই। এনেও মই সেইবোৰ নিপিন্ধো, মই ঘৰত থকা মানুহহে। যদি মই তোমাক ঘৰৰ পৰা বাহিৰলৈ ওলাবলৈ দিওঁ, তোমাৰ সেই আগৰ জীৱন ঘূৰাই দিওঁ, তেতিয়াতো সেইবোৰ গহনা পাতি তোমাৰ দৰকাৰ হ'ব নহয় জানো? মোৰ কথাবোৰ শুনি তুমি আচৰিত হোৱাটো স্বাভাৱিক। আচলতে মই নিজকে সলনি কৰিব বিচাৰিছোঁ আৰু লগতে তোমাৰ জীৱনটোও সলনি কৰিব বিচাৰিছোঁ। মই সঁচাই বহুত অন্যায় কৰিলোঁ তোমাৰ লগত। মা, এইবোৰ আপুনি কি কৈ আছে? আপুনি যি কৰিছিল মোক নিজৰ বুলি ভাবি কৰিছিল। নিজৰ ভাবি কৰা নাছিলোঁ কোনো, কিন্তু এতিয়া মই যি কৰিম তোমাক নিজৰ ভাবি কৰিম। তোমাৰ মৰহি যোৱা জীৱন আৰু সপোনবোৰক পুনৰ উৎসাহ দিম। কি হ'ল, তুমি কি চিন্তা কৰি আছা? কুঁৱলী, কমচে কম হাঁহি এটাতো মাৰা। ডক্টৰৰ মতে চিন্তা কৰিবলগীয়া একো নাই। টনচিল গ্লেণ্ডৰ মাংস বহাৰ বাবে আপোনাৰ এনেকুৱা লাগিছে, তথাপিও ৰিপৰ্টকেইটা অহাৰ পাছতহে আমি গম পাম।
তুমি মিছাতে ইমান চিন্তা করিলা। চিন্তাটো হবই, এইবোর সিমটমস আমি কেতিয়াও ইগনোর করিব নালাগে। এনেও বেমারবোৰে খুব কমে আজিকালি আগজাননি দিয়ে। রিপোর্টবোৰ চোৱাৰ পাছত কি মেডিসিন খাব লাগিব কি নালাগে সেয়া আপোনাক ডক্টরে কব। মই ইভিনিং রিপোর্টৰ লগতে মেডিসিন কিটাও লৈ হব দিয়া। মই এতিয়া গৈ থাকো, ফৰুৱানো ডিউটিলে গল চাগে আৰু এই ঘৰত অকলেহে আছে। মই আহো দিয়া। ৰব, আপুনি অকলে যাব নালাগে, মই আপোনাক থৈ। নাই নাই, তুমি আৰু ইমান কষ্ট কৰিব নালাগে। এইবোৰ কষ্ট বুলি নকয়, এয়া মোৰ দায়িত্ব। বল। এয়া তুমি সঁচা কথা কৈছাতো? ইয়াতকৈ আৰু বেছি সঁচা কথা মই ক'ব নোৱাৰো। তোমাৰ ইমান কিহৰ টেম্পাৰ? বেয়া বস্তু খাবৰ বাবে তুমি তোমাৰ নিজৰ ঘৰতে চুৰ কৰিলা? অকণো লাজ নালাগে তোমাৰ? সেইবোৰ গহনা বোক তোমাৰ দাদাই দিছিল আৰু তুমি পাৰিবা পাৰিবা সেইবোৰ ঘূৰাই দিবলৈ? আৰু এইবোৰ কি? এইবোৰ যে তুমি কৰি আছা, চৰ্দি লাগিছে নে তোমাৰ নাক খুজুৱাইছে? মোৰ বডি লেংগুৱেজে এনেকুৱা, এইবোৰ মোৰ অভ্যাস। এয়া অভ্যাস নহয়, এয়া তোমাৰ মুদ্ৰা দোষ। এইবোৰ সলনি হ'ব লাগিব। তোমাক মৰমেৰে মিঠা মিঠাকৈ বহুত বুজালো কিন্তু লাভ নহ'ল। আৰু এইবাৰ তোমাৰ ওপৰত মোৰ পুলিচগিৰি চলিব। আৰু শুনা, দাদাই যে তোমাক কামটোৰ কথা কৈছিল সেয়া তুমি কৰিব লাগিব, আৰু না ক'ব নোৱাৰা তুমি। অনুভূতি, তুমি কি কামৰ কথা ক'লা? মা, এই বিষয়ে আপুনি এখেতক সুধিব, এখেতে ভালদৰে জানিব। আৰু শুনা, কামত সৰু বৰ নাথাকে, আৰু ডাঙৰ কাম কৰিবলৈও শিক্ষা দীক্ষাও ডাঙৰ থাকিব লাগিব। তুমি যে প্ৰেমত প্ৰতাৰিত হৈ এই বেয়া বস্তুৰ আশ্ৰয় লৈছিলা, তাৰ সলনি যদি কিবা এটা কৰাৰ হেঁপাহ কৰিলাহেঁতেন আজিলৈ তোমাৰ বহুত কিবা কিবি হ'লহেঁতেন। মা, এইবোৰ কথা আপুনি ইয়াক তেতিয়াই বুজাইছিল নে? মানে মাক হৈ মই কি তাক প্ৰেমৰ কথা বুজাব লাগিছিল নেকি? মই আপোনাক তাক প্ৰেমৰ কথা বুজাবলৈ কোৱা নাই। ইয়াৰ মতে সেই ছোৱালীজনীয়ে তাক প্ৰেমত প্ৰতাৰণা কৰিছিল। ইয়াক এৰি থৈ আন কাৰোবাক আপোন কৰিছিল। সেই ছোৱালীজনী এনেও বেয়া আছিল, সি তাইৰ বাবে কি কি কৰা নাছিল, কি কি দিয়া নাছিল, আচলতে তাই ইয়াৰ যোগ্যই নাছিল। সেই সময়ত আপুনি এই কথাবোৰ কৈ তাৰ মনত আৰু আঘাতহে দিছিল, সেয়া সান্তনা নাছিল মা। সেই ছোৱালীজনীৰ কথা বেয়া বেয়াকৈ কৈ ওলোটাই তাৰ মনটোক আপুনি বিদ্ৰোহী কৰি পেলাইছিল, আৰু শেষত সি তাইক পাহৰিবৰ বাবে এই ড্ৰাগছৰ সহায় লৈছিল। তাৰ মানে তুমি এতিয়া এইবিলাকৰ কাৰণে মোক জগৰীয়া কৰিব বিচাৰিছা? অকল আপুনিয়ে নহয়, আয়ুষৰ এই অৱস্থাৰ বাবে জগৰীয়া আপোনালোক সকলো। তাৰমানে আপোনাৰ মতে আমাৰ খানদানটো বেয়া, অকল আপুনিহে ভাল, আপুনিহে মানে চব দান্তাহে? চুপ, একদম চুপ, এটা কথাও মুখেৰে নকবা তুমি। এতিয়া কেৱল মই ক'ম আৰু তুমি মাত্ৰ শুনিবাহে। নাই, একো হোৱা নাই। কিন্তু ভিতৰত যে কিবা এটা হৈছে সেইটো খাটাং। অনুভূতিয়ে কিন্তু মাৰ বিৰোধিতা কৰি ভুল কৰিছে দেউতা। ৰচোন, তই কিয় তেনেকে কলি? মোৰ মনটোৱে কৈছে এইবোৰ কৰিলে বিপদ কিন্তু অনুভূতিৰহে হ'ব। বিপদ? কিহৰ বিপদ? কেনেকুৱা বিপদ? বিপদলৈ ভয় কৰি মই এতিয়া মনে মনে নাথাকো মা। যিটো সঁচা মই এতিয়া নিসংকোচে কমেই। সেই ছোৱালীজনী নহয়, আয়ুষ হে তাইৰ যোগ্য নাছিল। তুমি যদি তেতিয়াই কিবা কাম বন কৰিলা হয় তাই তোমাক কেতিয়াও এৰি থৈ নগ'লহেঁতেন। আয়ুষ, কোনো ছোৱালীয়ে নিজৰ মাক দেউতাকৰ ইনকামত জীয়াই থকা ল'ৰাৰ লগত সম্পৰ্ক ৰাখিব নিবিচাৰে। মা, নে মই কিবা ভুল ক'লো?
এইবোৰ কথা যদি আপোনালোকে সেই সময়ত ইয়াক বুজালেহেঁতেন আমাৰ আয়ুষৰ আজি এই অৱস্থা নহ'ল হয়। আৰু আয়ুষ, তুমি যদি এতিয়া তোমাৰ নিজৰ অৱস্থাটোক ভাল কৰিম বুলি ভাবিছা তেন্তে কামত ধৰা, নহ'লে দাদাই কি কৈছিল, আইডাৰ কাম নহ'লে ৰিহেব। না, সি কাম কৰক বা নকৰক কিন্তু সি ৰিহেব যাব নোৱাৰে। কিয়, ৰিহেবক লৈ আপোনাৰ কি প্ৰব্লেম মা? সেইটোতো নিচামুক্ত কেন্দ্ৰহে, মানসিক ৰোগী হস্পিটেলটো নহয়। আৰু আজিকালি গাঁৱৰ মানুহেও ৰিহেবক ভালদৰে জানে, আৰু আপুনি চহৰৰ উচ্চ শিক্ষিত উচ্চ পদস্থ বিষয়া হৈও ৰিহেবৰ কথা শুনি হাত জাপ মাৰে। সঁচাই আপুনি বৰ আচৰিত দেই। আচৰিতটো হবাই, যিদিনাখন তুমি মা হবা তেতিয়া বুজিবা মই এইবোৰলৈ কিয় ভয় কৰোঁ। এতিয়া তুমি একো বুজি নাপাবা। মাকৰ সন্তানৰ প্ৰতি বুজাব নোৱাৰা এক মুখ থাকে, মাকে সন্তানৰ কষ্ট পোৱাটো কেতিয়াও নিবিচাৰে। মই এই সকলোবোৰ বুজি পাওঁ মা, আৰু ভগৱানে কৰিলে ময়ো এদিন মা হ'ম, কিন্তু কেতিয়াও সন্তানৰ এনে অৱস্থা হ'বলৈ নিদিওঁ। মৰম যিমানেই কৰিম শাসনো সিমানেই কৰিম, কেতিয়াও চকু মুদি মৰম নকৰোঁ। মা, আপোনাৰ সন্তানৰ প্ৰতি থকা মৰম আৰু আদৰ দেখিলে মোৰ সঁচাই বৰ ভাল লাগে। পাৰে যদি এই মৰম আৰু আদৰ সন্তানৰ লগত জড়িত বাকী ব্যক্তিসকলকো কৰিবচোন, সন্তানেও ভাল পাব আৰু লগত সেই ব্যক্তিজনেও। তুমি সেই ব্যক্তিজন বুলি নিজকে বুজোৱা নাইতো, তোমাক মৰম আদৰ কৰিবলৈ তুমিওতো মৰমীয়াল হ'ব লাগিব। দুহাতৰ